সাধাৰণতে এইটো এটা চিন্তা যিটো সমগ্ৰ বিশ্বতে লাহে লাহে হৈ আছে এই চিন্তাটো হৈছে এনেকুৱা যে ছাত্ৰ ছাত্ৰীসকলৰ মাজত কেতিয়াবা হয়তো মেধাৰ ক্ষেত্ৰত প্ৰথম স্থান দ্বিতীয় স্থান বুলি ক'লে এটা হীন দৈন্যতা চিন্তা এটা আহে বিশেষকৈ কোমলীয়া বয়সৰ ল'ৰা ছোৱালীবিলাকৰ মাজত আমেৰিকাৰ শিক্ষা ব্যৱস্থাটো কিন্তু এই এনেকুৱা ধৰণৰ ব্যৱস্থা নাই ব্ৰিটিছ আমি ব্ৰিটিছ ছিষ্টেমত আৰম্ভ কৰিছিলোঁ আৰু সেই চিষ্টেমটোৱে মডিফাই হৈ হৈ পেলাই আজি এই পৰ্যায় পাইছে লাহে লাহে এই চিন্তাটো উঠাই দিয়া হৈছে যে ছাত্ৰ ছাত্ৰীসকলৰ গুণগ গুণগত মানদণ্ডটো তেওঁলোকক নিৰূপণ কৰা হ'ব কিন্তু তেওঁলোকৰ মাজত যিটো এটা এটা প্ৰেছাৰ থাকে প্ৰত্যেকখন স্কুলৰ মেধাৱী ল'ৰা ছোৱালীবিলাকৰ মাজত সকলোৱে প্ৰেছাৰ দিয়ে যে এইবাৰ তই মেট্ৰিকত ফাষ্ট হ'ব লাগিব এইবাৰ তোৰ স্কুলৰ ভৱিষ্যতখন তোৰ ওপৰত নিৰ্ভৰ কৰিছে ফলত সেই কুমলীয়া বয়সৰ ল'ৰা ছোৱালীবিলাকৰ মনত এটা অনাহুত এটা মানসিক চাপ দিয়া হয় গতিকে মই ভাবোঁ যে এইটো একো বেয়া নহয় তেওঁলোকৰ যিটো মানদণ্ড তেওঁলোকৰ যিটো যিখিনি তেখেতসকলৰ যোগ্যতা সেই যোগ্যতাখিনি চোৱা হওক মূল্যায়ন কৰা হওক অনুপ্ৰেৰণা এতিয়া নতুন ব্যৱস্থা যেতিয়া হ'ব যেতিয়া গ্ৰেডৰ ছিষ্টেম হ'ব তেতিয়া এইটোও ক'ব নহয় যে তই এইবাৰ মানে গ্ৰেড ওৱান প্লাছ পাব লাগিব বা এ প্লাছ বি প্লাছ এনেকৈ হ'ব চাগে সেইটোতো এটা অনুপ্ৰেৰণা কিন্তু এজন ল'ৰাৰ ওপৰত এটা কৰি দিয়াৰ পিছত মইতো মেট্ৰিকৰ সময়ত মই কেতিয়াবা অলপ ভাবোঁ যে এই যে দিয়া হ'ল এইখিনিৰ ফলতে দুটা হয় এটা হয় যে তেওঁলোকৰ ওপৰত এটা আন দিও প্ৰেছাৰ দি দিয়া হ'ল মেট্ৰিকত প্ৰথম হ'লোঁ গতিকে মই হায়াৰ ছেকেণ্ডেৰীটো প্ৰেছাৰ এটা থাকি গ'ল সেই প্ৰেছাৰটোৱে বহুত সময় তেওঁলোকৰ সামগ্ৰিক বা মানসিক উন্নয়নৰ ক্ষেত্ৰত যথেষ্ট এটা হেঙাৰ হয় মই অনু মোৰ নিজৰ ব্যক্তিগত অনুভৱ যে এইটো উঠি গ'লে একো বেয়া নহয় সাধাৰণতে এইটো এটা চিন্তা যিটো সমগ্ৰ বিশ্বতে লাহে লাহে হৈ আছে এই চিন্তাটো হৈছে এনেকুৱা যে ছাত্ৰ ছাত্ৰীসকলৰ মাজত কেতিয়াবা হয়তো মেধাৰ ক্ষেত্ৰত প্ৰথম স্থান দ্বিতীয় স্থান বুলি ক'লে এটা হীন দৈন্যতা চিন্তা এটা আহে বিশেষকৈ কোমলীয়া বয়সৰ ল'ৰা ছোৱালীবিলাকৰ মাজত আমেৰিকাৰ শিক্ষা ব্যৱস্থাটো কিন্তু এই এনেকুৱা ধৰণৰ ব্যৱস্থা নাই ব্ৰিটিছ আমি ব্ৰিটিছ ছিষ্টেমত আৰম্ভ কৰিছিলোঁ আৰু সেই চিষ্টেমটোৱে মডিফাই হৈ হৈ পেলাই আজি এই পৰ্যায় পাইছে লাহে লাহে এই চিন্তাটো উঠাই দিয়া হৈছে যে ছাত্ৰ ছাত্ৰীসকলৰ গুণগ গুণগত মানদণ্ডটো তেওঁলোকক নিৰূপণ কৰা হ'ব কিন্তু তেওঁলোকৰ মাজত যিটো এটা এটা প্ৰেছাৰ থাকে প্ৰত্যেকখন স্কুলৰ মেধাৱী ল'ৰা ছোৱালীবিলাকৰ মাজত সকলোৱে প্ৰেছাৰ দিয়ে যে এইবাৰ তই মেট্ৰিকত ফাষ্ট হ'ব লাগিব এইবাৰ তোৰ স্কুলৰ ভৱিষ্যতখন তোৰ ওপৰত নিৰ্ভৰ কৰিছে ফলত সেই কুমলীয়া বয়সৰ ল'ৰা ছোৱালীবিলাকৰ মনত এটা অনাহুত এটা মানসিক চাপ দিয়া হয় গতিকে মই ভাবোঁ যে এইটো একো বেয়া নহয় তেওঁলোকৰ যিটো মানদণ্ড তেওঁলোকৰ যিটো যিখিনি তেখেতসকলৰ যোগ্যতা সেই যোগ্যতাখিনি চোৱা হওক মূল্যায়ন কৰা হওক অনুপ্ৰেৰণা এতিয়া নতুন ব্যৱস্থা যেতিয়া হ'ব যেতিয়া গ্ৰেডৰ ছিষ্টেম হ'ব তেতিয়া এইটোও ক'ব নহয় যে তই এইবাৰ মানে গ্ৰেড ওৱান প্লাছ পাব লাগিব বা এ প্লাছ বি প্লাছ এনেকৈ হ'ব চাগে সেইটোতো এটা অনুপ্ৰেৰণা কিন্তু এজন ল'ৰাৰ ওপৰত এটা কৰি দিয়াৰ পিছত মইতো মেট্ৰিকৰ সময়ত মই কেতিয়াবা অলপ ভাবোঁ যে এই যে দিয়া হ'ল এইখিনিৰ ফলতে দুটা হয় এটা হয় যে তেওঁলোকৰ ওপৰত এটা আন দিও প্ৰেছাৰ দি দিয়া হ'ল মেট্ৰিকত প্ৰথম হ'লোঁ গতিকে মই হায়াৰ ছেকেণ্ডেৰীটোৰ প্ৰেছাৰ এটা থাকি গ'ল সেই প্ৰেছাৰটোৱে বহুত সময় তেওঁলোকৰ সামগ্ৰিক বা মানসিক উন্নয়নৰ ক্ষেত্ৰত যথেষ্ট এটা হেঙাৰ হয় মই অনু মোৰ নিজৰ ব্যক্তিগত অনুভৱ যে এইটো উঠি গ'লে একো বেয়া নহয়